সততাৰে যুঁজিম তেওঁলোকে ভয় আৰু ভীতি আৰু চৰকাৰী যন্ত্ৰলৈ যুঁজিব আমি সততা নিষ্ঠা আৰু ৰাইজৰ সন্মুখত সমস্যাবিলাক লৈ যুঁজিম কম পইচা হ'লেও জীয়াই থাকিব পাৰে কিন্তু স্বাধীনভাৱে জীয়াই থাকিবলৈ সকলোৰে এটা মন আজিৰ তাৰিখত ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়া এটা অনুষ্ঠান ব্যক্তি নহয় এটা অনুষ্ঠানে যদি মোক টিকেট দিব লাগে বুলি কৈছে তেতিয়াহ'লে মইতো সৌভাগ্যৱান ভাল কথা অতি অন্যায়মূলকভাৱে নিৰ্বাচনী বৈতৰণি পাৰ হ'বৰ কাৰণে কেজৰিৱাল ডাঙৰীয়াক যিটো মানে তেওঁলোকে যোৱাকালি এৰেষ্ট কৰিছে একচুৱেলি মানে বৰ শুভ লক্ষণ নহয় গণতন্ত্ৰৰ বাবে আৰু যদি এৰেষ্ট কৰিবই লাগে এনেকুৱা বহু মুখ্যমন্ত্ৰী আছে যিবিলাকক আগতেই এৰেষ্ট কৰিব লাগিছিলে গতিকে খেনুক দেখি ৰান্ধে বাঢ়ে খেনুক দেখি দুৱাৰ বান্ধে এনেকুৱা এটা হৈছে আৰু এওঁলোকে ৰাজনৈতিক মানে যুঁজখনৰ বৈতৰণি পাৰ হ'বলৈ কাৰণে যে ভয় ভীতিৰে যে এওঁলোকে বৈতৰণি পাৰ কৰে ভীতি প্ৰদৰ্শন কৰি বৈতৰণি পাৰ কৰে ই এক জ্বলন্ত উদাহৰণ ইয়াৰ বিগত ইয়াৰ আগৰতো লোকসভা নিৰ্বাচনত পুলৱামা কাণ্ড কৰি চল্লিছজনকৈ জোৱানক মানে শ্বহীদ হ'বলগীয়া হ'ল সেইটো দেখুৱাই শ্বহীদৰ ফটো দেখুৱাই ভোট ল'লে এতিয়া কেজৰিৱাল ডাঙৰীয়াক সোমোৱাই পেলাই এটা বিৰোধীলৈ এটা দেখুৱাব বিচাৰিছে যে আমাৰ লগত যদি সমৰ্থনত নাথাকে তেতিয়াহ'লে সকলোৰে অৱস্থা এইটো হ'ব গতিকে আমিও চাওঁ আমিও সততাৰে যুঁজিম তেওঁলোকে ভয় আৰু ভীতি আৰু চৰকাৰী যন্ত্ৰলৈ যুঁজিব আমি সততা নিষ্ঠা আৰু ৰাইজৰ সন্মুখত সমস্যাবিলাক লৈ যুঁজি ৰাইজৰ যথেষ্ট সঁহাৰি পাইছো ৰাইজে বুজি পাইছে ৰাইজে কৈছে যে কিবা এটা কৰক নহ'লে আৰু মানে মাত মাতিব নোৱাৰা পৰিৱেশ এটা হৈছে স্বাধীনভাৱে মানুহ মানুহে কম পইচা হ'লেও জীয়াই থাকিব পাৰে কিন্তু স্বাধীনভাৱে জীয়াই থাকিবলৈ সকলোৰে এটা মন গতিকে সকলোৱে কৈছে মহিলাসকলে কৈছে বাইদেউ আমি বাৰশ টকাৰ কাৰণে আমি লাখপতি বাইদেউৰ কাৰণে এই আঁচনিবিলাকৰ কাৰণে দেখাই আপোনালোকৰ লগত ফটো তুলিব নোৱাৰোঁ কিন্তু আপোনালোকৰ লগত আছোঁ আপোনালোকৰ লগত যদি ফটো তোলোঁ আমাৰ ৱাৰ্ডৰ বা পঞ্চায়তৰ বা এই যিহেতু কাউঞ্চিলাৰসকলে আহি দম দিয়ে যে তোমালোকৰ ৰেচন কাৰ্ড কাটি দিয়া হ'ব তোমালোকৰ আধাৰ কাৰ্ড কি অৰুণোদয় কাটি দিয়া হ'ব সেইকাৰণে দেখাই আমাৰ লগত আহিব নোৱাৰে কিন্তু ভিতৰে ভিতৰে সকলো অতিষ্ঠ হৈছে আমাৰ লগত আছে মই ডিজেন শৰ্মা ডাঙৰীয়াক আজিও সন্মান কৰোঁ জ্যেষ্ঠ হিচাপে কি কৈছে মই আশীৰ্বাদ হিচাপে লৈছোঁ মই হীৰাণ শৰ্মী ডিজেন শৰ্মা ডাঙৰীয়াৰ লগত মোৰ কোনো মানে হেৰি নাই তেখেতে টিকেট পোৱাহেঁতেনো মই এনেকৈয়ে লাগি দিলোহেঁতেন দ্বিতীয় কথা হ'ল যে হীৰেণ গোহাঁই ছাৰ অজিত ভূঞা ডাঙৰীয়া তেওঁলোকে মোক টিকেট দিব লাগে বুলি কৈ পেলাই যদি টিকেট দিছে মইতো সৌভাগ্যৱান আজিৰ তাৰিখত ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়া এটা অনুষ্ঠান ব্যক্তি নহয় এটা অনুষ্ঠানে যদি মোক টিকেট দিব লাগে বুলি কৈছে তেতিয়াহ'লে মইতো সৌভাগ্যৱান ভাল কথা সততাৰে যুঁজিম তেওঁলোকে ভয় আৰু ভীতি আৰু চৰকাৰী যন্ত্ৰলৈ যুঁজিব আমি সততা নিষ্ঠা আৰু ৰাইজৰ সন্মুখত সমস্যাবিলাক লৈ যুঁজিলে কম পইচা হ'লেও জীয়াই থাকিব পাৰে কিন্তু স্বাধীনভাৱে জীয়াই থাকিবলৈ সকলোৰে এটা মন আজিৰ তাৰিখত ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়া এটা অনুষ্ঠান ব্যক্তি নহয় এটা অনুষ্ঠানে যদি মোক টিকেট দিব লাগে বুলি কৈছে তেতিয়াহ'লে মইতো সৌভাগ্যৱান ভাল কথা অতি অন্যায়মূলকভাৱে নিৰ্বাচনী বৈতৰণী পাৰ হ'বৰ কাৰণে কেজৰিৱাল ডাঙৰীয়াক যিটো মানে তেওঁলোকে যোৱাকালি এৰেষ্ট কৰিছে সেইটো একচুৱেলি মানে বৰ শুভলক্ষণ নহয় গণতন্ত্ৰৰ বাবে আৰু যদি এৰেষ্ট কৰিবই লাগে এনেকুৱা বহু মুখ্যমন্ত্ৰী আছে যিবিলাকক আগতেই এৰেষ্ট কৰিব লাগিছিলে গতিকে খেনুক দেখি ৰান্ধে বাঢ়ে খেনুক দেখি দুৱাৰ বান্ধে এনেকুৱা এটা হৈছে আৰু এওঁলোকে ৰাজনৈতিক মানে যুঁজখনৰ বৈতৰণি পাৰ হ'বলৈ কাৰণে যে ভয় ভীতিৰে যে এওঁলোকে বৈতৰণি পাৰ কৰে ভীতি প্ৰদৰ্শন কৰি বৈতৰণি পাৰ কৰে ই এক জলন্ত উদাহৰণ ইয়াৰ বিগত ইয়াৰ আগৰটো লোকসভা নিৰ্বাচনত পুলৱামা কাণ্ড কৰি চল্লিছজনকৈ জোৱানক মানে শ্বহীদ হ'বলগীয়া হ'ল সেইটো দেখুৱাই শ্বহীদৰ ফটো দেখুৱাই ভোট ল'লে এতিয়া কেজৰিৱাল ডাঙৰীয়াক সোমোৱাই পেলাই এটা বিৰোধীলৈ এটা দেখুৱাব বিচাৰিছে যে আমাৰ লগত যদি সমৰ্থনত নাথাকে তেতিয়াহ'লে সকলোৰে অৱস্থা এইটো হ'ব গতিকে আমিও চাওঁ আমিও সততাৰে যুঁজিম তেওঁলোকে ভয় আৰু ভীতি আৰু চৰকাৰী যন্ত্ৰলৈ যুঁজিব আমি সততা নিষ্ঠা আৰু ৰাইজৰ সন্মুখত সমস্যাবিলাক লৈ যুঁজিম ৰাইজৰ যথেষ্ট সঁহাৰি পাইছোঁ ৰাইজে বুজি পাইছে ৰাইজে কৈছে যে কিবা এটা কৰক নহ'লে আৰু মানে মাত মাতিব নোৱাৰা পৰিৱেশ এটা হৈছে স্বাধীনভাৱে মানুহ মানুহে কম পইচা হ'লেও জীয়াই থাকিব পাৰে কিন্তু স্বাধীনভাৱে জীয়াই থাকিবলৈ সকলোৰে এটা মন গতিকে সকলোৱে কৈছে মহিলাসকলে কৈছে বাইদেউ আমি বাৰশ টকাৰ কাৰণে আমি লাখপতি বাইদেউৰ কাৰণে এই আঁচনিবিলাকৰ কাৰণে দেখাই আপোনালোকৰ লগত ফটো তুলিব নোৱাৰোঁ কিন্তু আপোনালোকৰ লগত আছোঁ আপোনালোকৰ লগত যদি ফটো তোলোঁ আমাৰ ৱাৰ্ডৰ বা পঞ্চায়তৰ বা এই যি কাউঞ্চিলাৰসকলে আহি দম দিয়ে যে তোমালোকৰ ৰেচন কাৰ্ড কাটি দিয়া হ'ব তোমালোকৰ আধাৰ কাৰ্ড কি অৰুণোদয় কাটি দিয়া হ'ব সেইকাৰণে দেখাই আমাৰ লগত আহিব নোৱাৰে কিন্তু ভিতৰে ভিতৰে সকলো অতিষ্ঠ হৈছে আমাৰ লগত আছে মই ডিজেন শৰ্মা ডাঙৰীয়াক আজিও সন্মান কৰোঁ জ্যেষ্ঠ হিচাপে কি কৈছে মই আশীৰ্বাদ হিচাপে লৈছোঁ মই হীৰাণ শৰ্মী ডিজেন শৰ্মা ডাঙৰীয়াৰ লগত মোৰ কোনো মানে হেৰি নাই তেখেতে টিকেট পঢ়াতিনো মই এনেকৈ লাগি দিলোহেঁতেন দ্বিতীয় কথা হ'ল যে হীৰেণ গোহাঁই ছাৰ অজিত ভূঞা ডাঙৰীয়া তেওঁলোকে মোক টিকেট দিব লাগে বুলি কৈ পেলাই যদি টিকেট দিছে মইতো সৌভাগ্যৱান আজিৰ তাৰিখত ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়া এটা অনুষ্ঠান ব্যক্তি নহয় এটা অনুষ্ঠানে যদি মোক টিকেট দিব লাগে বুলি কৈছে তেতিয়াহ'লে মইতো সৌভাগ্যৱান ভাল কথা